যেন হয়। কথাখিনি মোক তই কিয় কৈ আছ? মই নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিছো। কি হৈছে তো? ইচ্ছালা ইচ্ছালা পাগলে গাড়ী চাড়ি চাইটো পাৰ হ'ব লাগে। এই শৰ্মদা হ'ব দে, কি ভাল হ'ব। লাহে ৰবা দেই, উমা বহা। এ চিধা হৈ লোৱা, ঘূৰি লৈ নবহা কিয়? চাওঁ চাওঁ চাওঁ, লাহে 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 লাহে। পাগলৰ সকামলৈ মানুহ মাতি হ'লনে নাই? ক'ত হ'ব তাৰ মানুহ মাতি? দোকানখনত ৰং দি আপুনি বৰ ভাল কাম কৰিলে। তামাম ফূৰ্তিতা, ব্ৰেইনটোহে দেখিছেনে বাৰু? দোকানখন খুলি দিছোঁ বোলে চেনি চাহপাত কিনিবলৈ পইচা দিয়কচোন, সেইটো নাই। দোকানত সকাম পাতিব সেইটোত ধান্দা। হয় দিয়ক, কেতিয়ানো ল'ৰাটো মেচিয়ৰ হ'ব আৰু। এনেকৈ ঠিক আছে দিয়া, এইটো বয়সৰ ল'ৰা ছোৱালী বস কৰা টান। এনেকৈ থাকক দিয়া, আমাৰ দুটাৰ বুঢ়া কালত কণাৰ লাখুটি হ'ব। বিষাইছে নি? মই হাতটো ধুই আনো, পানী আনি দিছো ৰবা। হ'বনে? বেছি একো হোৱা নাই, বাও।